এটা সম্পৰ্ক য'ত মই তেওঁক নিজৰ বুলি ক'ব নোৱাৰোঁ আৰু তেওঁক অচিনাকি বুলি পাহৰি যাব নোৱাৰোঁ। তেনেকৈয়ে হাঁহিবোৰ জিলিকিব ধৰা ঠাইত হাঁহিবোৰৰ মৃত্যু হয়। অচিনাকি, চিনাকি, ভাল চিনাকি, তাৰপিছত আকৌ সেই অচিনাকি পথৰ যাত্ৰাত সকলো মাথো স্মৃতি হৈ ৰোৱাৰ ভয়ত প্ৰেমৰ প্ৰস্তাৱে হিয়াৰ একোণত চকুলো টুকে। তেওঁক ভাল লাগে, তেওঁক ভাল পাব খোজোঁ, তেওঁৰ হ'ব খোজোঁ, তেওঁক নিজৰ কৰিব খোজোঁ, তেওঁৰ সৈতে হাতে হাত ধৰি গোটেই জীৱন পাৰ কৰিব খোজোঁ। তেওঁ আগত অহাৰ লগে লগে বা তেওঁৰ লগত কথা পাতিলে এই সপোনবোৰৰ এটা কথাও মুখত নুফুটে। জীৱনৰ পৰা তেওঁ হেৰাই যোৱাৰ ভয় জাগে।